নমস্কাৰ বন্ধু বান্ধৱীসকল, আজিৰ ভিডিঅ'টোত আমি আলোচনা কৰিম দশম মান শ্ৰেণীৰ অনুশীলনী 2.3ৰ 4 নম্বৰ প্ৰশ্নটো। প্ৰশ্নত আমাক দি আছে যে এক্স কিউব মাইনাছ 3x² প্লাছ এক্স প্লাছ 2 এটা বহুপদ জি এক্সেৰে হৰণ কৰাত ভাগফল এক্স মাইনাছ 2 আৰু ভাগশেষ মাইনাছ 2x + 4 পোৱা গ'ল জি এক্স উলিওৱা। আমাক ইয়াত দিয়া আছে পি এক্স আৰু কিউ এক্স আৰু আৰ এক্স, এই তিনিওটা বহুপদ আমাক দিয়া আছে আৰু এই তিনিওটা বহুপদৰ পৰা আমি উলিয়াব লাগে এটা জি এক্স। বন্ধু বান্ধৱীসকল, ইউক্লিডৰ বিভাজন কলন বিধিৰ উত্তৰটো আছিল পি এক্স ইকুৱেল কিউ এক্স ইনটু জি এক্স প্লাছ আৰ এক্স। এই সূত্ৰটোৰ পৰা যদি আমি জি এক্সৰ মান উলিয়াব যোৱা হয় তেতিয়াহ'লে আমি পাম পি এক্স, এই আৰ এক্স ইয়ালৈ আহিব তেতিয়া হ'ব ইয়াত আৰ এক্স মাইনাছ হ'ব, আৰু কিউ এক্সকো যদি আমি সমান চিহ্নৰ ইফালে পঠিয়াই দিওঁ তেতিয়াহ'লে ই দুয়োটা হৰণ হৈ থাকিব, কিউ এক্স ইকুৱেল হ'ব জি এক্স। তেতিয়াহ'লে এই সূত্ৰৰ পৰা আমি যদি জি এক্স উলিয়াব যাওঁ তেতিয়াহ'লে আমি পাওঁ পি এক্স মাইনাছ আৰ এক্স। পি এক্স বহুপদৰ পৰা আমি আৰ এক্স প্ৰথমতে মাইনাছ কৰিম আৰু ইয়াৰ বিয়োগফলটোক আমি কিউ এক্সেৰে হৰণ কৰিম, তেতিয়া আমি পাম জি এক্সৰ মান। গতিকে ইয়াত আমাক পি এক্স ইকুৱেল দিয়া আছে এক্স কিউব মাইনাছ 3x² প্লাছ এক্স প্লাছ 2। এই সূত্ৰত আমি বহুৱাম আৰু মাইনাছত আহিব মাইনাছ আৰ এক্স, আৰ এক্স ইয়াত আছে ভাগ এক বুলি, মাইনাছ 2x + 4, মাইনাছ 2x + 4, আৰু ডিভাইড হ'ব দুয়োটাকে কিউ এক্স হিচাপে, যিহেতু ভাগফলক আমি কিউ এক্স বুলি কওঁ গতিকে কিউ এক্স হ'ব এক্স মাইনাছ 2, এক্স মাইনাছ 2। এতিয়া আমি এই বহুপদটোৰে এই বহুপদটোক যদি মাইনাছ কৰোঁ তেতিয়াহ'লে আমি পাম এক্স কিউব মাইনাছ 3x² প্লাছ এক্স প্লাছ 2, মাইনাছ ইনটু মাইনাছ ইকুৱেল হ'ব প্লাছ 2x, মাইনাছ ইনটু প্লাছ ইকুৱেল হ'ব মাইনাছ 4 ডিভাইডেড বাই এক্স মাইনাছ 2। ইয়াৰ পিছত এক্স কিউব মাইনাছ 3x² ইয়াতো এক্স এটা আছে আৰু ইয়াতো 2x এটা আছে আৰু প্লাছে প্লাছে সদায় প্লাছ হ'ব, গতিকে 1, 2, 3 3x আৰু ইয়াত প্লাছ 2 আছে আৰু ইয়াত মাইনাছ 4 আছে, গতিকে মাইনাছে প্লাছে সদায় মাইনাছ হয়, গতিকে 4ৰ পৰা 2 গ'লে 2 থাকিব আৰু ডাঙৰ সংখ্যাটো যিহেতু মাইনাছ চিন আছে গতিকে ইয়াত আহিব মাইনাছ 2 ডিভাইডেড বাই এক্স মাইনাছ 2। এই প্ৰশ্নটোত আমাক ইয়াত এক্স মাইনাছ 2 ভাগফল বুলি দিয়া আছিলে অৰ্থাৎ কিউ এক্স বুলি দিয়া আছিলে। এতিয়া আমি এই কিউ এক্সক জি এক্স হিচাপে ধৰি এই বহুপদটোক হৰণ কৰিব লাগিব আৰু তেতিয়া আমি পাম এটা কিউ এক্স অৰ্থাৎ ভাগফল হিচাপে, আৰু এই ভাগফলকে আমি জি এক্স বুলি ধৰিমগৈ। এতিয়া আমি এই বহুপদটোক এক্স মাইনাছ 2ৰে হৰণ কৰিম, তেতিয়াহ'লে আমি ইয়াত প্ৰথমতে লিখিম এক্স কিউব মাইনাছ 3x² প্লাছ 3x - 2, ইয়াত আমি ভাজক হিচাপে লিখিম এক্স মাইনাছ 2। এই এক্সেৰে যদি এক্স কিউবক হৰণ কৰোঁ তেতিয়াহ'লে ইয়াত প্ৰথমতে আহিব এক্স স্কুৱাৰ, তেতিয়াহ'লে এক্সৰ লগত যদি আমি এক্স স্কুৱাৰ পূৰণ কৰোঁ আমি পাম তেতিয়া এক্স কিউব, এতিয়া মাইনাছ 2ৰ লগত যদি এক্স স্কুৱাৰ পূৰণ কৰোঁ তেতিয়াহ'লে পাম আমি মাইনাছ 2x² আৰু এই মাইনাছ 2x² বহিব ইয়াত, যিহেতু এক্সৰ ঘাত দুয়োটাত 2 আছে মাইনাছ 2x². এতিয়া ওপৰৰ বহুপদটোৰে আমি তলৰ বহুপদটোক বিয়োগ কৰিম, তেতিয়াহ'লে আমি পাম ইয়াত এক্স কিউবক যদি আমি চাওঁ ইয়াত যিহেতু প্লাছ হৈ আছে গতিকে ইয়াক আমি ধৰিম মাইনাছ চিন বুলি, গতিকে মাইনাছে প্লাছে সদায় মাইনাছ, গতিকে এক্স কিউবৰ পৰা এক্স কিউব গ'লে 0, আৰু এই 2x² যিহেতু মাইনাছ আছে গতিকে ইয়াক আমি প্লাছ বুলি ধৰিম, তেতিয়াহ'লে প্লাছে মাইনাছে সদায় মাইনাছ হয়, গতিকে 3x² পৰা যদি 2x² যায় ইয়াত থাকিব মাইনাছ 2x², ইয়াৰ পিছত আহিব প্লাছ 3x² প্লাছ 3x আৰু ইয়াৰ পিছত আহিব মাইনাছ 2। এতিয়া আমি আৰু এটা বহুপদ পালোঁ মাইনাছ 2x² প্লাছ 3x মাইনাছ 2, এতিয়া এই বহুপদটোক আকৌ এক্স মাইনাছ 2ৰে আমি হৰণ কৰিব লাগিব। এতিয়া যদি এক্সেৰে যদি মাইনাছ 2x² হৰণ কৰোঁ তেতিয়াহ'লে আমি ইয়াত পূৰণ কৰিব লাগিব মাইনাছ এক্স, তেতিয়া আমি পাম এক্স ইনটু মাইনাছ 2x ইকুৱেল মাইনাছ 2x². ইয়াৰ পিছত আমি মাইনাছ 2ৰে মাইনাছ 2xক পূৰণ কৰিলে পাম
প্লাস টুয়াইস এক্স। এতিয়া ওপৰ বহুপদটোৰে আমি তলৰ বহুপদটোক বিয়োগ কৰিম, তেতিয়া আমি পাম, যিহেতু এই এক্স স্কোৱাৰত মাইনাছ আছে গতিকে ইয়াক আমি প্লাছ বুলি ধৰিম, প্লাছে মাইনাছে হ'ব সদায় মাইনাছ, গতিকে এক্স স্কোৱাৰৰ পৰা যদি এক্স স্কোৱাৰ যায় জিৰ' পাম আমি, আৰু ই টুৱাইছ এক্সত যিহেতু প্লাছ আছে গতিকে ইয়াক আমি মাইনাছ বুলি ধৰিম, গতিকে থ্ৰাইছ এক্সৰ পৰা যদি টুৱাইছ এক্স যায় ইয়াত থাকিব অনলি এক্স, আৰু ইয়াত যিহেতু সংখ্যা নাই অৰ্থাৎ পথ নাই গতিকে ই মাইনাছটো ভাগে নামিব। এতিয়া আমি আৰু এটা বহুপদ পালোঁ এক্স মাইনাছ টু, আৰু এই এক্স মাইনাছটোক আমি হৰণ কৰিম এতিয়া এক্স মাইনাছ টুৰে। এতিয়া এই প্ৰথমটো পদ এক্সেৰে আমি এই পি এক্স বহুপদটোৰ প্ৰথমটো পদ এক্সক হৰণ কৰিবলৈ আমি ইয়াত পূৰণ কৰিব লাগিব প্লাছ ওৱান, তেতিয়া আমি পাম এক্স ইনটু ওৱান ইকুৱেল হ'ব এক্স, আৰু এই মাইনাছটোৰ লগত যদি ওৱান পূৰণ কৰোঁ তেতিয়াহ'লে পাম আমি মাইনাছ টু। এতিয়া ইয়াত যিহেতু প্লাছ আছে গতিকে মাইনাছ বুলি ধৰিম, মাইনাছে প্লাছে হ'ব ইয়াত মাইনাছ, গতিকে আহিব ইয়াত জিৰ' অৰ্থাৎ এক্সৰ পৰা যদি এক্স যায় তেতিয়াহ'লে আমি পাম জিৰ' আৰু যিহেতু এই দুইত মাইনাছ চিন আছে গতিকে ইয়াক আমি ধৰিম প্লাছ চিন বুলি, তেতিয়াহ'লে হ'ব প্লাছে মাইনাছে মাইনাছ, দুইৰ পৰা যদি দুই বিয়োগ হয় তেতিয়াহ'লে আমি পাম ইয়াত জিৰ'। এতিয়া আমি এক্স মাইনাছ টুৰে এক্স কিউব মাইনাছ থ্ৰাইছ এক্স স্কোৱাৰ প্লাছ থ্ৰাইছ এক্স মাইনাছ টু এই পি এক্স বহুপদটোক হৰণ কৰোঁতে আমি হৰণ পল হিচাপে পালোঁ এক্স স্কোৱাৰ মাইনাছ এক্স প্লাছ ওৱান, গতিকে এক্স কিউব মাইনাছ থ্ৰাইছ এক্স স্কোৱাৰ প্লাছ থ্ৰাইছ এক্স মাইনাছ টু ডিভাইডেড বাই এক্স মাইনাছ টু, ইয়াৰ মান আমি পালোঁ এক্স স্কোৱাৰ মাইনাছ এক্স প্লাছ ওৱান, গতিকে এই বহুপদটোৱে হ'ব জি এক্স বহুপদ অৰ্থাৎ জি এক্স ইকুৱেল আমি পাইছিলোঁ পি এক্স মাইনাছ আৰ এক্স ডিভাইডেড বাই কিউ এক্স। ইয়াত আমি পি এক্স মাইনাছ আৰ এক্স, যেতিয়া আমি পি এক্সৰ পৰা আৰ এক্স বিয়োগ কৰিছিলোঁ তেতিয়া আমি এই বহুপদটো পাইছিলোঁ, আৰু এই বহুপদটোক যেতিয়া আমি কিউ এক্স এই কিউ এক্সটোৰে হৰণ কৰিলোঁ তেতিয়া আমি পালোঁ এক্স স্কোৱাৰ মাইনাছ এক্স প্লাছ ওৱান, গতিকে এই বহুপদটোৱে হ'ব জি এক্স, গতিকে ইয়াত আমি লিখিম এতিয়া জি এক্স ইকুৱেল এক্স স্কোৱাৰ মাইনাছ এক্স প্লাছ ওৱান, অৰ্থাৎ জি এক্স ইকুৱেল আমি ইয়াত পালোঁ এক্স স্কোৱাৰ মাইনাছ এক্স প্লাছ ওৱান। বন্ধু বান্ধৱীসকল, আশা কৰোঁ আপোনালোকে নিশ্চয় সহজতে বুজি পাইছে, গতিকে আজিৰ ভিডিঅ'টো ইমানে, ধন্যবাদ।